দক্ষিণ হালমারা মানকাছাৰ জিলাত কাঠফুলাৰ দৰে গঢ়ি উঠিছে খ খ অবৈধ ফাৰ্মাচী। ফাৰ্মাচিষ্ট আৰু নথিপত্ৰ নোহোৱাকৈ ঔষধ বিক্ৰী কৰে এনে অবৈধ ফাৰ্মাচীয়ে। অবৈধ ফাৰ্মাচী বন্ধ কৰাৰ বাবে জিলা প্ৰশাসনে আৰম্ভ কৰিছে অভিযান। এটা দিনৰ অভিযানতে কালাপানী, বাঘাপাৰা আৰু মানকাছাৰ এলেকাত তলা লগাই বন্ধ কৰি দিয়া হ'ল চাৰিখনকৈ অবৈধ ফাৰ্মাচী। সো ফাৰ হাম লোগোনে জো ইনস্পেকশন কিয়া থা উসমে টোটাল আজ চাৰ ইলিগেল ফাৰ্মাচী হাম লোগোনে সিল কিয়া হে। দে ওয়ার রানিং উইদাউট ভ্যালিড ড্রাগ লাইসেন্স, ইয়ে হাম লোগোনে সিল কিয়া হে। অধিকাংশ ফাৰ্মাচীতে ফাৰ্মাচিষ্ট নোহোৱাকৈ অবৈধভাৱে ঔষধ বিক্ৰী কৰাৰ অভিযোগ পোৱা গৈছে। লক্ষণীয় যে জিলাখনত একাংশ ফাৰ্মাচীৰ পঞ্জীয়নৰ সময়সীমা ইতিমধ্যেই উকলি যোৱাৰ পাছতো এই অবৈধ ফাৰ্মাচীসমূহত অবৈধভাৱে ঔষধ বিক্ৰী কৰি অহাৰ অভিযোগ উত্থাপন হৈছে। জিলা আয়ুক্ত ৰাহুল কুমাৰ গুপ্তাই এনে অবৈধ ফাৰ্মাচী বন্ধ কৰাৰ বাবে এক নিৰ্দেশনা প্ৰদান কৰিছে। এই নিৰ্দেশনাৰ পাছতে সোমবাৰে মানকাছাৰ কালাপানী আৰু বাঘাপাৰা এলেকাত অবৈধ ফাৰ্মাচীৰ বিৰুদ্ধে জিলা প্ৰশাসনে অভিযান চলাই চাৰিখনকৈ অবৈধ ফাৰ্মাচীত তলা লগাই দিছে। ডিষ্ট্ৰিক্টত যিমান ইলিগেল ফাৰ্মাচী চলি আছে উইদাউট প্ৰপাৰ লাইচেন্স, সেইকেইটা গৈ আমি মানে সিল কৰিব লাগে। ফাৰ্ষ্ট ইহঁতক মানে দিয়া হৈছিলে, প্ৰপাৰ টাইম দিয়া হৈছিলে 31st August উই হেভ গিভেন দেম টাইম। চ' সেই টাইমত যোনবোৰ মানুহে সেইটো লাইচেঞ্চটো এপ্লাই কৰা নাই, তো আমি তেনেকৈ ৰেণ্ডমলি আহি আমি কেইটামান এৰিয়াত আহিলোঁ। আহি আমি চেক কৰিছোঁ, ভেৰিফিকেশ্যন কৰিছোঁ, যাৰ যাৰ নাই আমি তেনেকুৱা চিল কৰিলোঁ। টোটেল আজি আমি চাৰিটা জেগাত আমি চাৰিটা ফাৰ্মাচী চিল কৰিলোঁ। লক্ষণীয় যে অভিযানকাৰী দলটোৱে অভিযান চলোৱাৰ সময়ত অধিকাংশ ফাৰ্মাচী বন্ধ কৰি পলায়ন কৰা পৰিলক্ষিত হয়। বন্ধ কৰি পলায়ন কৰা এনে ফাৰ্মাচীৰ বিৰুদ্ধেও জিলা প্ৰশাসনে আইনগত ব্যৱস্থা গ্ৰহণ কৰিব। বন্ধ কৰি পলায়ন কৰা ফাৰ্মাচীসমূহৰ নাম তালিকা প্ৰস্তুত কৰিছে জিলা প্ৰশাসনৰ অভিযানকাৰী দলে। जो वो बंद किया है हम लोगों ने, अभी एक वर्ड्स उन लोगों का एक दुकान के पास एक बात छोड़ा है। इमीडिएटली कल सुबह वो उन लोगों का डॉक्यूमेंट्स ऑफिस में आके वेरिफिकेशन के लिए, अगर वो लोग नहीं आए तो इट मीन्स उन लोगों के पास लाइसेंस नहीं है। सो अकॉर्डिंगली उन लोगों का भी जैसे आज सील हुआ है उन लोगों का वो सील होगा। মন কৰিবলগীয়া যে যিসমূহ ফাৰ্মাচীত ফাৰ্মাচিষ্ট নোহোৱাকৈ ঔষধ বিক্ৰী কৰে সেই ফাৰ্মাচীসমূহৰ বিৰুদ্ধে জিলা প্ৰশাসনে আইনগত ব্যৱস্থা ল'ব বুলিও অভিযানকাৰী দলটোৱে জানিবলৈ দিছে। আপোনাৰ বিদ্যুতৰ বিল বেছিকৈ আহে নেকি? প্ৰতিমাহে অতিৰিক্ত বিদ্যুতৰ বিল আদায় দি হাৰাশাস্তিত ভুগিছে নেকি? চিন্তা নকৰিব, কাৰণ বিনামূলীয়াকৈ বিজুলী সেৱা প্ৰদানৰ বাবে ভাৰত চৰকাৰে আৰম্ভ কৰিছে এক নতুন আঁচনি। আপোনাৰ বিজুলীৰ বিল বিনামূলীয়াকৈ কৰাৰ বাবে আবেদন কৰক প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ মুফত বিজুলী যোজনাত। 1,30,800 টকা চৰকাৰী ছাবচিডিত আপোনাৰ ঘৰত ছলাৰ ইনষ্টলেচন কৰি বিজুলী বিল সম্পূৰ্ণ বিনামূলীয়া কৰক। এই আঁচনিৰ বাবে আবেদন কেনেকৈ কৰিব, চৰকাৰী ৰেহাই মূল্যত কেনেকৈ আঁচনি লাভ কৰিব, অধিক তথ্যৰ বাবে এতিয়াই যোগাযোগ কৰক মা এণ্টাৰপ্ৰাইজৰ সৈতে। যোগাযোগ নম্বৰ 6901441026, 8474868751 আৰু 8822857646 নম্বৰত।